আজি হাজবেণ্ডৰ ফেমিলি মানুহ অলপমানক দেখুৱাম। এয়া হাজবেণ্ডৰ মামা, কিন্তু মোৰ নিজৰ মামাতকৈ কোনো গুণে কম নহয়। তেওঁ খুবেই মৰমীয়াল। দুই অক্টোবৰ দিনাখন শাহুমাৰ বাৰ্থডে আছিলে, আমি চেলিব্ৰেট কৰিলোঁ বাৰ্বিকিউ নেশ্যনত। আৰু তাৰ ব্লগটো আজি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। অকণমান দেৰি হ'ল ব্লগটো আপলোড কৰাত, এডিটিং কৰোঁতে অলপমান সময় লাগিলে। আৰু কি হ'ল, শাহুমাৰ 67 ইয়েৰ্ছ কমপ্লিট হ'ল, এতিয়া 68ত সোমালে। আৰু ভাল বেয়ানো কিনো ক'ম, মানুহক ভালো বুলিও ক'ব নালাগে, বেয়া বুলিও ক'ব নালাগে, কাৰণ আমি প্ৰত্যেকে নিজক ভাল পোৱা ধৰণেৰে আমাক বেয়া পোৱা গুণো বহুতৰে থাকে। মানে বেলেগ মানুহে বেয়া পাব পৰাকৈ আমাৰ বেয়া গুণো থাকে, ভাল গুণবোৰ থকাৰ নিচিনাকৈ। আৰু তেওঁ জন্ম দি ডাঙৰ দীঘল কৰাৰ বাবেইতো মই তেওঁৰ সন্তানক মোৰ স্বামী হিচাপে পাইছোঁ। আৰু সেয়েহে ভাল গুণবোৰ কেতিয়াবা মনত পেলাই সন্মান কৰিব লাগে। আৰু সেই হিচাপে আজিনো তেওঁৰ বাৰ্থডেটো আমি কেনেদৰে চেলিব্ৰেট কৰিলোঁ, আহকচোন চাওঁ মোৰ শাহুমাৰ বাৰ্থডে ব্লগ। এয়া শাহুৰ বাৰ্থডে, এইটো বাৰ্বিকিউ নেশ্যনত দিয়া কেকটো, আৰু এইটো মই ঘৰতে বনালোঁ তেওঁলৈ বুলি, মই নিজ হাতেৰে বনালোঁ। কেতিয়াবা কিবা অকণমান কৰি যদি মানুহৰ মুখত আনন্দ আহে বা হাঁহি বিৰিঙে, সেইটো বেলেগ এটা আনন্দ পোৱা যায়। আৰু ছোৱালীজনী তেওঁ ধৰি দিয়ে, মোৰ ঘৰৰ কিছুমান কামত তেওঁৰ পৰাই সহায় হয়। তেওঁ নথকা হ'লে মই অকলে জানো ছোৱালীজনী ডাঙৰ দীঘল কৰিবতো পাৰিলোঁহেঁতেন, কিন্তু কষ্ট মোৰ বহুত বেছি হ'লহেঁতেন। এতিয়া তেওঁৰ কাৰণে যিখিনি সুবিধা পাওঁ, নথকা হ'লে কিজানি বেছি উপলব্ধি কৰিলোহেঁতেন, কিন্তু থাকিলে উপলব্ধিটো কম কৰা যায়। কিন্তু কেতিয়াবা মনত পেলাব লাগে এনেকুৱা সুবিধাবোৰ, সেইকাৰণে কষ্টৰে হ'লেও কেকটো বনাই দিলোঁ। আৰু এয়া কেক কি কিনো আছিলে সেয়াও দেখুৱাম বাৰ্বিকিউ নেশ্যনত, আজিৰ স্পেচিয়েল ৰেচিপিবোৰ আৰু ব্যঞ্জনবোৰ। লগতে চাওঁ আহকচোন আজি ব্লগটো। এইফালে আছিলে পানীপুৰি। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু আৱাৰ চেনেল প্ৰিয়া মিক্সাৰ উচিল, আপ ছবিকো আমাৰ চেনেল মে স্বাগত হে। আৰু মোৰ নাম প্ৰিয়া, আহক আগবাঢ়ো। আজি ভোকতে থাকিলোঁ দিনটো মানে দুপৰীয়াটো। ৰাতিপুৱা পৰাঠা খালোঁ আৰু কেক খালোঁ, তাৰপিছত দুপৰীয়া খানা খোৱা নহ'ল, এনেই বইল ডিম খালোঁ আৰু গোমধান ভাজিলোঁ, অকল সেয়া খাইছোঁ। আৰু শাহুমাও সেইভাগে থাকিলে, কি হ'ল এওঁলোকৰ সম্বন্ধীয় মানুহ ঢুকালে, এওঁলোক দুইজন তালৈ যাবলগীয়া হ'ল, শাহুমা নগ'ল তেওঁৰ আজি বাৰ্থডে কাৰণে, আৰু মইতো এগৰাকীক লৈ পেলাই নগ'লোঁ। আৰু এতিয়া যাম বাহিৰলৈ আমি ডিনাৰ কৰিবৰ কাৰণে। আমাৰ এয়া এতিয়া হৈ উঠিছে আৰু আজি এভাগৰ আইতাকৰ বাৰ্থডে, জানো আমাক কৰিছে কেনেকে যাবলগী। হেপি বাৰ্থডে টু ইউ আমা। কে বলো কেবি বল আমাকো, হ্যাপি বার্থডে টু ইউ, হ্যাপি বার্থডে টু ইউ আম্মা, হ্যাপি বার্থডে ডি আম্মা, হ্যাপি বার্থডে টু ইউ, বলো হ্যাপি বার্থডে, ক্ল্যাপ ক্ল্যাপ। এ কে ম্যাচিং করে আপনে বাল মে কম নেই লাগায়া। হাজবেণ্ডৰ খং গুচি গ'ল মানে মই হাঁহি দিলোঁ যে, আৰু তেওঁ সেইকাৰণে খং আৰু ৰাখি নথলে। আৰু এতিয়া মই এইভাগে এম্ব্ৰইডাৰী কৰা চুৰিদাৰযোৰ পিন্ধিলোঁ, এতিয়া যাওঁ। ইমান যে এডোখৰ টকলা টকলা লাগিছে চুলি সৰি, এফালে চুলি বেছিকৈ ওলোৱাৰ কাৰণে এফালে বেকা কৰিছোঁ। শাহুমাক তেওঁৰ বায়েকৰ ঘৰ আমাৰ ঘৰৰ ওচৰতে, আৰু ভায়েকো থাকে ওচৰতে, মানে বেছি দূৰ দূৰ নহয়। বায়েক
কৰ ঘৰে আমাৰ হোফালে ভাইকৰ ঘৰ বাওঁফালে 2 কিলোমিটাৰ 2 কিলোমিটাৰ তেনেকুৱা হ'ব আৰু তেওঁৰ বায়েক আৰু ভায়েকৰ মানুহগৰাকী মানে ফ্ৰেণ্ডছৰ নিচিনা তেওঁৰ যলৈ যায় 3গৰাকী লগতে যায় আজি তেওঁৰ কাৰণে ছাৰপ্ৰাইজ আছে আমি বাৰ্বিকিউ নেশ্যনেললৈ তেওঁলোকৰ মানে বায়েকৰ আৰু ভায়েকৰ ফেমিলি দুয়োটাকে মাতিছোঁ তেওঁ কিন্তু গম নাপায় এতিয়া ব'লক আপোনালোকক দেখুৱাম তেওঁলোকৰ তেওঁৰ ৰিয়েকশ্যনটোনো কেনেকুৱা হয় খুব ভাল পাব তেওঁ বেলেগ আমি এতিয়া যাব লৈছোঁ বাৰ্বিকিউ নেশ্যন কিশা হাই বলবো হাই Hi friends. Hi friends. এতিয়া বহি আছো আমাৰ এওঁ ছাৰপ্ৰাইজ দিব কাৰণে এওঁ কৈ আছে ইমান দেৰি আমাক কেলৈ দিয়া নাই নহ'লে ইয়াতটো সোনকালে আহিলে মানে দিয়ে এইফালে তেওঁলোকৰ কাৰণে এইকেইটা চিট আৰু ইয়াত মানে সজাই আছে প্লেটবোৰ দি আছে তাৰপৰা শাহুমা আচৰিত খাইছে আজি কি হ'ল কেলৈ দিয়া নাই তেওঁ এতিয়ালৈকে গমেই পোৱা নাই আৰু চাই থাকক ভিডিঅ'টো বার্থডে গিফট হ্যাঁ ছত্রি মামা মেরে ফ্রেন্ডস কো হাই বলি হাই ইধর হ্যাঁ ফ্রেন্ডস দিখাই নেই ইধর ফিরো বাদ মে বেঠে কে ভি হাই হাই ইয়া মামা মামা ইয়া তো মামা মামা ইয়া মামার শালি আৰু আমাৰ গোটেই ফেমিলি আহি গ'ল এইফালে কমলা ৰঙৰ পিন্ধাগৰাকী মামী মাহী এয়া শাহুমা এয়া মামা হাজবেণ্ড বৰজনা এইফালে মাহী ল'ৰা এইফালে মাহী বোৱাৰী এইফালে ছোৱালী মামা ছোৱালী আৰু এইফালে মাহী নাতিনী আকৌ কিয় গিফ্ট মিলা দেখাইয়ে
chicken, dum biryani. Bombay on this part.